আসসালামু আলাইকুম, নমস্কার প্রিয় বন্ধু বান্ধবী সকল। ডিআই গঠন তরফৰ পৰা আপোনালোকলৈ থাকিল আকৌ এবাৰ আন্তৰিক অভিনন্দন। যি কি নহওক, মই ফ্লিপকাৰ্টত শুভাবুল গছৰ গুটি অৰ্ডাৰ কৰিছিলোঁ। এই শুভাবুল গছৰ গুটিবিলাক আজি আহি মোৰ ঘৰত পঞ্চিল। তো এই শুভাবুল গছৰ গুটি এই ফ্লিপকাৰ্টৰ পৰা আহিছে, এতিয়া মোৰ খোলা নাই। আপোনালোকৰ সন্মুখতে আনবক্সিং কৰিম, আপোনালোকে চাব। ময়ো চোৱা নাই শুভাবুল গছৰ গুটি কেনেকুৱা দেখাত। শুভাবুল গছৰ গুটিবিলাক চাইছে, এইবিলাক হ'ল শুভাবুল গছৰ গুটি। গুটিবিলাক অনলাইনৰ পৰা অনা হ'ল, ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিয়া অনা হ'ল। 150 টকা ল'লে অৰ্ডাৰ। তো আজি এইখিনিয়ে, পিছত যিদিনাই গুটিবিলাক ৰম সেইদিনা আকৌ এটা ভিডিঅ' কৰিম, আপোনালোকক জনাম। আপোনালোকে মোৰ লগত থাকিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব। ফ্লিপকাৰ্টৰ পৰা অনা হ'ল, ধন্যবাদ।